Namaskar, moi Edi Hazurika. এই মুহূৰ্তত মই উপস্থিত হৈছো মুম্বাই চহৰৰ সেমবুৰ এলেকাত এই এলেকাতে এদিন উজ্জ্বল নক্ষত্ৰৰ দৰে জিলিকি আছিলে ৰাজ কাপুৰ সাহাবৰ আৰকে ষ্টুডিঅ এই আছাও সেই আৰকে ফিল্মছ এণ্ড ষ্টুডিঅ এই গেটখন হুবহু একেই আছে কিন্তু ভিতৰত চাৰি একৰ মাটিৰ সেই বৃহৎ চৌহদ নাই আৰু এতিয়া সেয়া এতিয়া গডৰেজ প্ৰপাৰ্টিজৰ হৈ গ'ল এতিয়া মই আহোঁ এই কথা মই কিয় ক'বলৈ আহিছোঁ মই গোটেই মোৰ আচলতে এনেকুৱা হয় মনটো অলপ খুন্দা মাৰি ধৰে কাৰণ আমি যেতিয়া নৱী মুম্বাইৰ পৰা মুম্বাইলৈ যাওঁ এই ৰাস্তাটোৰে এনেকুৱা কোনো এজন মানুহ নাই যিজন মানুহে এপলক নোচোৱাকৈ নাথাকে এনেকৈ এবাৰ হ'লেও চায় আৰকে ষ্টুডিঅ'ৰ ময়ো তেনেকৈ বাৰে বাৰে 12 বছৰ তেনেকৈ চাই চাই গৈছিলোঁ কিন্তু প্ৰথম সোমোৱাৰ সুযোগ পাইছিলোঁ 2016 চনৰ 15 এপ্ৰিলত তাৰপিছতে মই মোৰ সেই অভিজ্ঞতা ইমান সুন্দৰ মধুৰ অভিজ্ঞতাখিনি লৈ মই এই অলপতে প্ৰকাশিত মোৰ হিন্দী চিনেমাৰ স্বৰ্ণযুগ এই কিতাপখনত মই 82 নম্বৰ পৃষ্ঠাত লিখিলোঁ সংগীতপ্ৰেমী ৰাজ কাপুৰ আৰু ঐতিহাসিক আৰকে ষ্টুডিঅ' সেইজন শ্ব'মেন ৰাজ কাপুৰ যিজনে মাত্ৰ 24 বছৰ বয়সতেই এই ষ্টুডিঅ'টো জন্ম দিছিল 1948 চনত তেখেতে কিমান যে কষ্ট কৰিছিল এই ষ্টুডিঅ'টো লৈ পেলাই কিন্তু কি হ'ব সময়ৰ হাতত আজি বিলীন হৈ গ'ল এই ষ্টুডিঅ' আজি ইতিহাস হৈ পৰিল আমাৰ উত্তৰসূৰীৰ বাবে ইতিহাস ই মাথোন ইতিহাস সেয়েহে মই বোলো আজি গৈ পেলাই অকণমান স্মৃতি ৰোমন্থন কৰোঁ আৰু আপোনালোকৰ লগতো অকণমান সুখ দুখৰ সমভাগী হওঁ চাওকচোন সেয়া চাওক গোটেই হেৰিটো প্ৰতীকটো কেনেকৈ জিলিকি আছে প্ৰথম আহিছিলোঁ মই 2016 চনৰ 15 এপ্ৰিলত সেইদিনাখন মই ষ্টুডিঅ'টো পাত পাতকৈ চোৱাৰ অভিজ্ঞতা পাইছিলোঁ মানে সেইটোও পাইছিলোঁ ষ্টুডিঅ'ৰ সেই সময়ৰ মেনেজাৰ কিশোৰ ডাইৰেক্টৰৰ পৰা তেখেতে মোক ইমান সহায় কৰিলে আৰু ৰাজ চাহাবক কেনেকৈ লগ পাইছিল ৰাজ চাহাব কেনেকুৱা আছিল তেখেতৰ স্বভাৱটো মানে কিমান যে মৰমীয়াল আছিল সেই কথা কৈছিলে মোৰ শংকৰ শক্তি বুলি এজন ভদ্ৰলোকে পিতৃতুল্য ভদ্ৰলোকে তেখেতে কৈছিল ইমানেই মৰমীয়াল আছিল সকলো কলা কৌশলীৰ লগত ইমান সুন্দৰকৈ কথা পাতিছিল তেখেতে আৰু ময়ো পিছত পঢ়িলোঁগৈ যে তেখেতে কৈছিল যে প্ৰেম ভালপোৱা এই সকলোবিলাক সদায় বিলাই দিব লাগে যিমানেই প্ৰেম মৰম ভালপোৱা বিলাই দিবা সিমানেই বহল হৈ যাব আৰু যিমানেই সংকুচিত কৰিবা সিমানেই স্বাৰ্থপৰ হৈ পৰিবা স্বাৰ্থপৰ হ'লে লাভান্বিত হ'বা কিন্তু তাৎপৰ্য কেতিয়াও নাথাকে সেই কথা কৈছিলে এই আৰু কিমান তাৰপিছত মই আহিলোঁ 2017 চনত সেই তেতিয়া কি হ'ল ৰাজ চাহাবে আচলতে তেওঁৰ জন্ম এই ষ্টুডিঅ'ৰ জন্ম লগ্নৰে পৰা 2টা উৎসৱ সাংঘাতিকভাৱে উদযাপন কৰিছিল এটা হৈছে ফাকুৱা উৎসৱ আৰু আনটো হৈছে গণেশ পূজা মই 2017 চনত আকৌ আহিলোঁ গণেশ চতুৰ্থীৰ দিনা আকৌ মই 2018ত তেতিয়া কিন্তু ইতিমধ্যে তেতিয়া তেখেতৰ 3 পুত্ৰই এই আৰকে ষ্টুডিঅ' বিক্ৰী কৰাৰ সিদ্ধান্ত লৈছিল কিন্তু সেইবাৰ শুনিলোঁ মই কাগজত পালোঁ যে খবৰ কাগজত পালোঁ যে এইবাৰেই শেষবাৰৰ কাৰণে অন্তিমবাৰৰ কাৰণে পূজা হ'ব মই সেই সুযোগ নেৰিলোঁ মই সেইদিনাখনো ইয়ালৈ আহিলোঁ ইমানবোৰ অভিজ্ঞতা আছে মই এই গোটেই অভিজ্ঞতাবিলাক এই মোৰ কিতাপখনত 82 নম্বৰ পৃষ্ঠাৰ পৰা 94 পৃষ্ঠালৈকে মানে যিমানখিনি মনত আছে সিমানখিনি লিখিবলৈ মই প্ৰয়াস কৰিছোঁ আৰু মই ভাবোঁ মই লিখিছোঁ
মানে খুব ভাল লাগে সেই মধুর অভিজ্ঞতাবোৰ কিমান যে অভিজ্ঞতা আছে কব নোৱাৰো আৰু গেটখন খুলি দিয়াৰ লগে লগে দেখিছিলোঁ আগফালৰ পকী চোতালত বহি থকা ভংগীমাত ৰাজ কাপুৰৰ বৰ সুন্দৰ প্ৰতিমূৰ্তি কাষতে ৰৈ ফটো একপি তোলাতহে মনটো হাত পৰিল ঠিক ওপৰতে আৰ কে ফিল্মৰ বেনাৰত নিৰ্মিত চলচ্চিত্ৰবোৰত দেখুওৱা শিৱৰ মূৰ্তিজনা তাৰ পাছতে বাৰাণ্ডাতে লাগি থকা আহল বহল কোঠাটোলৈ সোমাই গ'লোঁ এফালে পিতৃ পিতৃৰাজ কাপুৰ আৰু আনফালে সুযোগ্য পুত্ৰ ৰাজ কাপুৰৰ ইমানেই মনোমোহা দুখন ফটো যে চকু আঁতৰাই আনিব পৰা নাছিলোঁ লাহেকৈ মূৰটো ঘূৰাই দিওঁতে চকুত পৰিল প্ৰকাণ্ড আলমাৰি এটা তাতে আটোমটোকাৰিকৈ ট্ৰফিবোৰ সজাই থৈছিল সেই কোঠাটোত বহি নিজ নিজ চকুৰে দেখা বহু কথাই লিখি গ'লোঁ ঠিক তেনেতে বাবা শংকৰ শক্তি আগবাঢ়ি আহি ক'লে ব'লক পিছফালে যাওঁ এটা অলপ অন্ধকাৰ যেন লগা কোঠাৰ ভিতৰলৈ গৈ দেখোঁ যে অসংখ্য স্পটলাইট আৰু লাইটিঙৰ অলেখ মেচিন তাৰপিছতে বাৰাণ্ডাখনলৈ এক নজৰ মাৰিলোঁ তাত দেখিলোঁ আৰ কে ফিল্মছৰ ন পুৰণি ছবিবোৰৰ পোষ্টাৰ 2016 চনৰ 15 এপ্ৰিলৰ দিনা মই আহি যেতিয়া কিশোৰ ডাইৰেক্টৰক লগ পাইছিলোঁ তেতিয়া মই তেখেতক কৈছিলোঁ যে ছাৰ মই মোৰ নিজৰ ভাষাত মানে আমাৰ অসমীয়া ভাষাত ৰাজ চাহাব আৰু আৰ কে ষ্টুডিঅ'ৰ বিষয়ে কিবা এটা লিখিব বিচাৰোঁ কেতিয়াবা হয়তো কিতাপ আকাৰে কিবা এখন হ'বগৈ পাৰে নহয় মই অসমীয়া বাতৰি কাকতত কিবা এটা লিখিব বিচাৰোঁ তেতিয়া তেওঁ মোক হাঁহি এটা মাৰি চেল্ফৰ পৰা এখন কিতাপ টানি উলিয়াই আনিলে এইখন চাওক ৰাজ কাপুৰ বুলি এখন ডাঙৰ কিতাপ মোক দিলে হাতত তুলি দিলে আৰু এইখন কিতাপ লিখিছেও আকৌ তেওঁৰ নিজৰ বৰজীয়ৰী ঋতুনন্দাই লিখিছিল তাৰপিছত মই কিতাপখন পাই ইমান মই মনে মনে তেওঁৰ ওচৰত কৃতজ্ঞ হ'লোঁ হয়তো মানুহজনৰ নিজৰ ভাষাৰ প্ৰতি তেখেত মাৰাঠী মানুহ তেখেতৰ ভাষাৰ প্ৰতি চাগে নিজৰ ভাষাক খুব শ্ৰদ্ধা কৰে সেইকাৰণেই হয়তো মোৰ অনুভৱটো বুজি পালে আৰু তেখেতে এইখন হাতত তুলি দিলে এই কিতাপখন মই ঘৰলৈ গৈ দেখিলোঁ খুলিলোঁ ইছ ৰাম পাতে পাতে যেতিয়া মই কিতাপখন মেলিলোঁ তেতিয়া পাতে পাতে কিমান যে কথা গম পালোঁ যিবিলাক একেবাৰে সৰু সৰু কথা কিছুমান ৰাজ চাহাবৰ সেইবিলাক কথা হয়তো আমি সমগ্ৰ ভাৰতবৰ্ষত কেইজন মানুহে জানিব মই নাজানো কিন্তু মানে জীয়ৰীয়ে বহুতখিনি কথাই লিখিছে আৰু দুৰ্লভ ফটো আছে আৰু তেতিয়া মই পঢ়িবলৈ পাইছিলোঁ তেখেতে মৃত্যুৰ আগতে সদায় এটা চিন্তা কৰিছিল মই মোৰ মৃত্যুৰ পিছত ষ্টুডিঅ'টোৰ কি হ'ব কিন্তু নিজে নিজে সান্ত্বনাও লভিছিল মোৰ বৰপুত্ৰ ৰণধীৰ কাপুৰ এজন সুদক্ষ পৰিচালক ঋষি কাপুৰ এজন অতি ভাল অভিনেতা আৰু সৰু ল'ৰা ৰাজীৱ কাপুৰো এজন পৰিচালক হ'বগৈ গতিকে তেওঁ নিজৰ মনত নিজে অভয়দান দিছিল যে হ'বগৈ তেওঁলোক তিনিজন আছে যেতিয়া তাৰপিছত আৰু এটা ইমানেই দুখ লগা কথা পালোঁ তেখেতে যেতিয়া মৃত্যুৰ আগে আগে কেতিয়াবা হয়তো তেওঁৰ ল'ৰা ছোৱালীক কৈছিল মাজে মাজে কৈয়ে আছিল মোৰ যেতিয়া মৃত্যু হ'ব তেতিয়া মোৰ নশ্বৰ দেহাটো মোৰ ষ্টুডিঅ'লৈ লৈ যাবা হয়তো লাইটৰ পোহৰত মই ঘপককৈ উঠিম আৰু ক'ম একশ্যন একশ্যন চাওকচোন কিমান বেছি ভাল পাইছিলে নিজৰ এই ঋতুনন্দা 1948 চনত জন্ম হৈছিলে আৰু তেওঁ এই ষ্টুডিঅ'ৰো জন্ম দিছিল দুটা সন্তান একেলগে ডাঙৰ দীঘল কৰিছিল 40 বছৰ তেওঁ এই ষ্টুডিঅ'তে অনৰ গল আছিল আৰু সেইকাৰণে আমি ইমান সুন্দৰ চিনেমা আমি পালোঁ সুন্দৰ গান কিমান যে গান প্যাৰ হুৱা য়ে কিৰাৰ হুৱা হে প্যাৰ চে ফিৰ কিউঁ ডৰতা হে দিল प्यार हुआ इकरार हुआ है प्यार से फिर क्यों डरता है दिल जूता है जापानी ये पतलू इंग्लिशानी सर पे लाल टोपी रूसी फिर भी दिल है हिंदुस्तानी मेरा जूता है जापानी हमने ना सीखी होशियारी सब कुछ सीखा हमने ना सीखी होशियारी सच है दुनिया वालों के हम हैं अनाड़ी आवारा हूँ या गर्दिश में हूँ आसमान का तारा हूँ आवारा वरना यहाँ
जाना कहाँ।